নমস্কাৰ, মই আচাৰ্য বিনয় কাশ্যপ। আজি আমি জানিম যে চন্দ্ৰ ৰাশিৰ পৰা ৰাহু কেতু কোন কোন ভাৱত কেনেকুৱা ধৰণৰ পৰিণাম দিয়ে। ঠিক আছে, তো আহক ভিডিঅ' দেৰি নকৰোঁ। আমি চন্দ্ৰ ৰাশিৰ কথা কৈ আছোঁ। মনত ৰাখিব, যিটো লগ্ন কুণ্ডলীত যিটো ৰাশিত চন্দ্ৰ থাকে সেইটোৱে হ'ব চন্দ্ৰ ৰাশি। আৰু চন্দ্ৰ ৰাশিৰ পৰা আমি ডে টু ডে যিটো ফলকথন আছে সেইটোৰ বিষয়ে জানিব পাৰোঁ। সেইকাৰণে টিভিতে হওক বা ৰেডিঅ'তে হওক বা মেগাজিনতে হওক, পেপাৰতে হওক, সদায় চন্দ্ৰ ৰাশিৰ বিষয় দিয়া থাকে। আৰু এটা কথা ভালকৈ মনত ৰাখিব যে আমি চন্দ্ৰ ৰাশিত প্ৰথম ভাৱ মানে হ'ব কি, চন্দ্ৰ যিটো ৰাশিত আছে সেইটো সদায় প্ৰথম ভাৱ হ'ব। এনেকৈ বাকী এটা ভাৱ আমি কেলকুলেট কৰি ল'ব লাগিব। তো আজি টপিকটো হ'ব কি, যে ৰাহু আৰু কেতু চন্দ্ৰ ৰাশিৰ পৰা কোন কোন ভাৱত কি কি পৰিণাম দিব, কেনেকুৱা ধৰণৰ ৰিজাল্ট দিয়ে। আৰু এখন কুণ্ডলীৰ মাধ্যমেৰে আমি বুজো। যিকোনো ৰাশি হ'ব পাৰে। মই মেঘ ৰাশি লৈছোঁ, ৰাশি যিয়ে নহওক কিয় সেই ৰাশিটোক প্ৰথম ভাৱ বুলি ধৰি ল'ব। ঠিক আছে, প্ৰথমৰ পৰা ধৰি লৈছোঁ মেঘ ৰাশি। যদি ৰাশিতে যদি ৰাহু আৰু কেতুৰ যদি ভ্ৰমণ চলে, তেনেহ'লে জাতক বা জাতিকাৰ কি হয়, ধনৰ হানি হয়, ধন হানি হয়। এইটো নিগেটিভ প্ৰভাৱ দিয়ে। যদি ধনে হানি হয়, তেনেহ'লে জাতক বা জাতিকাৰ কৰ্মৰ প্ৰতি বিমুখতা আহে, তাৰ কাৰণে একো কাম কৰিব মন নাযায়। ঠিক আছে, সেইকাৰণে জন্ম ৰাশিত ৰাহু কেতু ট্ৰেনজিটে ভাল প্ৰভাৱ নিদিয়ে। ছেকেণ্ড হাউচত কি আনে, দুখ আনে, দুখীয়া, গৰীবী যাক কয়, দুখীয়া আনে, দুখীয়াত্ব আনে জাতক বা জাতিকা। এইটো ভাল নহয়। কাৰণ কিয়, ফেমিলিৰ লগত ৰিলেশ্যন বেয়া কৰিব, ধন সম্পত্তি নাথাকে, উগ্ৰ বাণী আনিব, জাতকৰ বা জাতিকাৰ সমাজৰ মানুহৰ লগত অলপ বিৰূপ মতভেদ ঘটে যদি ছেকেণ্ড হাউচত ভ্ৰমণ কৰে। থাৰ্ড হাউচত যেতিয়া ভ্ৰমণ কৰিব, কি কৰিব, জাতক বা জাতিকাক ধনৰ বৃদ্ধি কৰাব, টকা পইচা বৃদ্ধি কৰাব। থাৰ্ড হাউচত ভাল ৰিজাল্ট দিয়ে। ফৰ্থ হাউচত কি কৰিব, শত্ৰুতা বঢ়াই দিব, অন্য লোকৰ লগত শত্ৰুতা বাঢ়িব। ঠিক আছে, সেইটো কাৰণে জাতক বা জাতিকা সমস্যাত পৰে। সেইকাৰণে ফৰ্থ হাউচত ৰাহু কেতু ট্ৰেনজিট নিগেটিভ বুলি ধৰা হয়। ফিফ্থ হাউচত দুখ আনে, চৰো, দুখ। ফিফ্থ হাউচত নিগেটিভ প্ৰভাৱ আনে, কাৰণ কিয়, জাতকৰ জীৱনত দুখ আহে যেতিয়া ৰাহু কেতু চন্দ্ৰ ৰাশিৰ পৰা ফিফ্থ হাউচত ভ্ৰমণ কৰে। আৰু ছিক্সথ হাউচত যেতিয়া ভ্ৰমণ কৰি একো ভাল ৰিজাল্ট দিয়ে, কি কৰে, ধন সম্পত্তি বৃদ্ধি কৰাই দিয়ে, টকা পইচা বৃদ্ধি হয়। ছিক্সথ হাউচ, জন্ম ৰাশিৰ পৰা যদি ছিক্সথ হাউচত ৰাহু আৰু কেতুৰ ভ্ৰমণ চলে। ছেভেন্থ হাউচত যদি ভ্ৰমণ চলে ৰাহু কেতুৰ, তেনেহ'লে অযথা তৰ্ক বিতৰ্ক হয়, আৰ্গুমেণ্ট হয়। ফেমিলিৰ লগতো হ'ব পাৰে, পাৰ্টনাৰশ্বিপ কৰা বিজনেছমেনৰ লগতো হ'ব পাৰে, বা অন্য মানুহৰ লগতো তৰ্ক বিতৰ্ক হোৱাৰ সম্ভাৱনা থাকে, যাৰ কাৰণে জাতকৰ নিজৰ ক্ষতি হয়। সেইকাৰণে ছেভেন্থ হাউচত ট্ৰেনজিটটো বৰ বিশেষ ভাল বুলি ধৰা নহয়। এইথ হাউচত বেমাৰ আজাৰ আনে। ৰাহু কেতু যেতিয়া ট্ৰেনজিট চলিব এইথ হাউচৰ অষ্টম ভাৱৰ মাজেদি, তেনেহ'লে বেমাৰ আজাৰ আনে জাতক বা জাতিকাক, তাৰ পৰা প্ৰব্লেম আহে জাতক বা জাতিকাক। নাইন্থ হাউচত যেতিয়া ভ্ৰমণ কৰিব, বেয়া কৰ্মত লিপ্ত হয় জাতক বা জাতিকা। যদিও নৱম ঘৰটো ভাগ্যৰ ঘৰ, ধৰ্মৰ ঘৰ, যিহেতু ৰাহু কেতু তাত ট্ৰেনজিট কৰিব জন্ম ৰাশিৰ পৰা, জাতক বা জাতিকা বেয়া কৰ্মত লিপ্ত হয়। সেইকাৰণে নৱম ঘৰত ট্ৰেনজিটটো ভাল বুলি নধৰে। ৰাহু কেতু যেতিয়া জন্ম ৰাশিৰ পৰা নৱম ঘৰত ভ্ৰমণ কৰিব, দশম ঘৰত যেতিয়া ভ্ৰমণ কৰিব, ইয়াতেও শত্ৰুতা বঢ়াই দিয়ে। ঠিক আছে, কৰ্মৰ ৰিলেটেডে হওক বা যিকোনো ক্ষেত্ৰতে হওক, শত্ৰুতা বঢ়াব, যাৰ কাৰণে জাতক বা জাতিকাৰ নিজৰ ক্ষতি হয়। আৰু একাদশ ভাৱত যেতিয়া ভ্ৰমণ কৰিব জন্ম ৰাশিৰ পৰা, জীৱনত সুখ আনিব, কমফৰ্ট আনিব, জাতক কমফৰ্ট জনত থাকিব। ইয়াতে পজিটিভ ৰিজাল্ট জাতকে দিয়ে, জাতক বা জাতিকাক ৰাহু কেতুৱে দিয়ে। আৰু 12 নম্বৰ ভাৱত জন্ম ৰাশিৰ পৰা যদি ৰাহু আৰু কেতু ট্ৰেনজিট কৰে, তেনেহ'লে ই টকা পইচা ধ্বংস কৰে। ঠিক আছে, টকা পইচাৰ লছ হয়, ধন সম্পত্তি লছ হোৱা দেখা পোৱা যায়। ইয়াতে নিগেটিভ প্ৰভাৱ দিয়ে। তো এতিয়া আমি কি বুজিলো, যে ৰাহু আৰু কেতু যেতিয়া জন্ম ৰাশিৰ পৰা ফাৰ্ষ্ট হাউচ, ছেকেণ্ড হাউচ, ফ'ৰ্থ হাউচ, ফিফ্থ হাউচ, ছেভেন্থ হাউচ, এইথ হাউচ, নাইন্থ হাউচ, 10th হাউচ আৰু 12th হাউচত ভ্ৰমণ কৰিব, ই সদায় নিগেটিভ
ৰিজাল্ট জাতক বা জাতিকাক দিয়ে আৰু পজিটিভ ক'ত দিব 3rd হাউচ 6th হাউচ আৰু 11th হাউচ যিটো কয় উপচয় ভাৱ যেহেতু ৰাহু কেতুৰ কাম হল কাৰকতা বৃদ্ধি কৰা আৰু যিকেইটা বৃদ্ধি ঘৰ আছে সেইকেইটা ঘৰত ৰাহু কেতুৱে সদায় ভাল ৰিজাল্ট দিয়ে একদম সৰুকে আমি এই বস্তুবিলাক ধুনীয়াকে বুজি পাব লাগে যেতিয়াই আমি বুজি পাম তেতিয়াই মনত ৰাখিব যে ইয়াক ফলাদেশ কৰিব সহজ হৈ পৰে তো এইবিলাক আমি অথেন্টিক টেক্সট বুকৰ পৰা লোৱা আপোনালোকৰ জন্ম ৰাশিৰ পৰা ৰাহু দেৱতা কোনটো ভাৱত ভ্ৰমণ কৰি আছে সেই হিচাপে যেতিয়া ফলাদেশ কৰিব চাব যে একুৰেট পাব এইটো কোনো ৰকেট সায়েন্স নহয় এইবিলাক ৰিসাৰ্চ আগতে হৈ গৈছে আশা কৰো এই সৰু ভিডিঅ'বিলাক অলপ হলেও ইনফৰমেটিভ হ'ব আপোনালোকৰ কাৰণে আপোনালোকে এষ্ট্ৰলজি পূজাত সহায় কৰিব এনেকৈ যদি মোৰ এষ্ট্ৰলজি যদি ভাল পায় বা বুজি পায় আৰু মোৰ ভিডিঅ' যদি চাই ভাল লাগে তেনেহ'লে কাইণ্ডলি ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো আৰু লাইক কৰি দিব আৰু যদি পাৰে শ্বেয়াৰ কৰি দিব ধন্যবাদ